খালি করতেছে। যোৱা নিশা চাৰিটামান বজাত আমাৰ তাত হঠাৎ ডি অফ ছাৰে ফোনৰ যোগেদি জনায় যে এইটো নাৰিকল ফাৰ্ম হয়, লতিবাৰী হয়, দুটা কাঠৰ গাড়ী পাৰ হ'ব বুলি। সেই অভিযান সেই ছিক্ৰেট ইনফৰ্মেশ্যনৰ হিচাপত আমি মানে ওলাই যাওঁ। ওলাই গৈ মানে লতিবাৰী পাৰ্ট থ্ৰী যিটো গাঁও পঞ্চায়তৰ অফিচ আছে তাৰ সন্মুখত মানে আমি দুটা কাঠৰ কুণ্ডাৰ সৈতে মানে কুণ্ডাসমূহ সৈতে মানে দুটা কাঠৰ গাড়ী আমি মানে আটক কৰিবলৈ সক্ষম হ'ব। কি গাড়ী? এনে টাটা মোবাইল দুটা। আনুমানিক কিমানমান টকাৰ কাঠ? এনে আনুমানিক 3 লাখ টকা হ'ব লাগে। হাল আছে, গমাৰী আছে, কৰৈ আছে, পমা আছে। কাৰোবাক আটক কৰিছে? এনে মালিকক আটক কৰি ৰাখিছোঁ সোধপোছৰ কাৰণে। আৰু কি নাম? নামটো কিবা গোলাম কিবা নাম মানে। এতিয়া যদি কাঠখিনি যদি দেখা যায় আমাৰ ৰিজাৰ্ভ ফৰেষ্টৰ পৰা কাটা বুলি আমি গম পাওঁ, এষ্টাব্লিছ কৰিব পাৰোঁ, তেতিয়া আমি কোৰ্টলৈ ফৰৱাৰ্ড কৰি দিম। ছাৰ, চাৰিদিনমান আগতে যিখন হেৰি পাহাৰ আছে আমাৰ কাটাবাৰী এৰি, তাতেও গাছ কাটিছে কিছুমানে, তাত কিবা পাইছে নেকি? ছাৰ, তাতেও মানে পাইছিলোঁ আমি, তাতে আছে হালৰ গোন্ধ। এইখিনি এইখিনি মানে আমাৰ কোনো পি আৰ এফৰ ভিতৰত নপৰে, মানে আনক্লাছিফাইড ফৰেষ্ট বুলি কয় এইটো। মানে কাঠৰ এই ব্যৱসায়টো চলি আছে আমাৰ ইয়াতে, বা আপুনি অভিযানো বহুত চলিছে, এইবোৰ কি কৰে? সেইটোৱে যেনেকৈ সিহঁতে বদমাচি কৰে সেনেকৈ আমি ধৰিবলৈ সক্ষম হওঁ। মানে বেছি ছাকচেছ নাপায় বাৰু, চেষ্টা চলায়, কিন্তু ছাকচেছ আমি হ'ব নিদিওঁ সিহঁতক। যেনেকৈ পাৰোঁ আমি কাঠখিনি ৰিকভাৰ কৰোঁ।